Hello friends, welcome to my channel. তো আজি আমি ফিটাৰ ITI ফিটাৰৰ নাম আপোনালোকে শুনিছে এই ITI ফিটাৰৰ যিটো এছাইনমেন্ট যিটো আছে এছাইনমেন্ট টেষ্ট যিটো কুৱেশ্যন পেপাৰ আছে আজি সেই এছাইনমেন্ট টেষ্টৰ কুৱেশ্যন পেপাৰ আৰখিনি আমি সলভ কৰিম ITI ফাৰ্ষ্ট ইয়াৰৰ ভলিউম 1 এণ্ড ভলিউম 2 और जितु NSQF लेवल 5 आंडारत आसे असाइनमेंट टेस्ट हेतु आजि आमी आलोचना करिम तो आजि प्रथमते प्रोडक्शन एंड मैन्युफैक्चारिंग विषय फिटार सेफ्टी ए असाइनमेंट फॉर एक्सरसाइज 1.1.01 आजि आमी सॉल्व करिम जितु होइसे फेमिलियर विथ इंडस्ट्रियल ट्रेनिंग इंस्टीट्यूट तो चूज द करेक्ट आंसर First question to ইয়াতে কি দিয়া আছে কইছে যে which ministry promotes national skill development in India কি যে which ministry promotes national skill development of India option A কি দিয়া আছে MEA option A কি দিয়া আছে MEA Ministry of External Affairs option B দিয়া আছে MSME Micro, Small and Medium Enterprises Enterprise. Next there is MHRD. MHRD Ministry of Human Resource Development. And option D there is MSDE. MSDE ki there is Ministry of Skill Development and Entrepreneurship. So বন্ধু বান্ধবী সকল এইটোৰ এনসাৰটো কি হ'ব আপোনালোকে নিশ্চয় জানে ইয়াৰ এনসাৰটো হৈছে অপচন ডি MSDE ইজ দা কারেক্ট এনসাৰ যে MSDE মিনিষ্ট্ৰি অফ স্কিল ডেভেলপমেন্ট এণ্ড এণ্টাৰপ্ৰেনাৰশ্বিপ ইজ দা কারেক্ট এনসাৰ নেক্সট কুৱেশ্যন অপচন 2 হোৱাট ইজ দা ফুল ফৰ্ম অফ ITI হোৱাট ইজ দা ফুল ফৰ্ম অফ ITI ITI full form to কি যে ITI full form to হইছে অপশন এ দিয়া আছে ইন্ডিয়ান ট্রেনিং ইনস্টিটিউট কি দিছে ইন্ডিয়ান ট্রেনিং ইনস্টিটিউট নেক্সট দিছে ইন্ডিয়ান টেকনিক্যাল ইনস্টিটিউট নেক্সট অপশন সি দিছে ইন্ডাস্ট্রিয়াল ট্রেনিং ইনস্টিটিউট আর অপশন ডি দিছে ইন্ডাস্ট্রিয়াল টেকনিক্যাল ইনস্টিটিউট তো ইয়ার শুদ্ধ উত্তৰটো হৈছে অপশন সি ইন্ডাস্ট্রিয়াল ট্রেনিং ইনস্টিটিউট ইয়াৰ হৈছে শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যন কি দিছে নেক্সট কুৱেশ্যন দিয়া আছে হোৱাট ইজ দা ফুল ফৰ্ম অফ NCVT NCVT ITI ফুল ফৰ্ম NCVT আমি আগৰ কুৱেশ্যনটো কৰিলো ফুল ফৰ্ম অফ ITI এতিয়া আমি হোৱাট ইজ দা ফুল ফৰ্ম অফ NCVT NCVT ফুল ফর্ম to কি NCVT ফুল ফর্মত অপশন এ দিয়া আছে ন্যাশনাল কাউন্সিল ফর ভোকেশনাল ট্রেনিং কি কইছে ন্যাশনাল কাউন্সিল ফর ভোকেশনাল ট্রেনিং অপশন বি কি দিছে ন্যাশনাল কমিটি অফ ভোকেশনাল ট্রেনিং ন্যাশনাল কমিটি অফ ভোকেশনাল ট্রেনিং অপশন সি দিছে ন্যাশনাল কারিকুলাম ফর ভোকেশনাল ট্রেনিং আর অপশন ডি দিছে ন্যাশনাল কনফারেন্স ফর ভোকেশনাল ট্রেনিং ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশন এ ন্যাশনাল কাউন্সিল ফৰ ভোকেশনাল ট্ৰেইনিং কি ন্যাশনাল কাউন্সিল ফৰ ভোকেশনাল ট্ৰেইনিং হৈছে ইয়াৰ শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যন কি কৈছে অপশন 4 নম্বৰ কুৱেশ্যন কৈছে যে হুইচ ইনষ্টিটিউটছ ডেভেলপড ট্ৰেইনিং কোৰ্স মেটেৰিয়েলছ অফ ফৰ ITIs ITIs যিবি কিতাপ আছে এই কিতাপবোৰ কোনে ডেভেলপছ কৰে ITI যি কিতাপ কোৰ্স যিটো থাকে কুৱেশ্যন পেপাৰ যিবিলাক থাকে সেইটো কোনে মেইনটেইন কৰে অপশন এ দিছে CTI অপশন এ CTI দিছে কি সেন্ট্রাল ট্রেনিং ইনস্টিটিউট অপশন বি দিছে ATI কি দিছে এডভান্স ট্রেনিং ইনস্টিটিউট অপশন সি দিছে FTI মানে কি ফরম্যান ট্রেনিং ইনস্টিটিউট আর অপশন ডি দিছে NIMI ন্যাশনাল ইন্ডাস্ট্রিয়াল মিডিয়া ইনস্টিটিউট
তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি নিমি যে নেশ্যনেল ইনষ্ট্ৰাকশ্যনেল মিডিয়া ইনষ্টিটিউট ইয়াতে আৰু কিছুমান কুৱেশ্যন আহিব পাৰে যে CTI ফুল ফৰ্ম হোৱাট ইজ দ্য ফুল ফৰ্ম অফ CTI যদি CTI ফুল ফৰ্ম আহে তেতিয়া এনসাৰটো হ'ব চেন্ট্ৰেল ট্ৰেইনিং ইনষ্টিটিউট কি চেন্ট্ৰেল ট্ৰেইনিং ইনষ্টিটিউট যদি ফুল ফৰ্ম অফ ATI আহে ATI ফুল ফৰ্ম হ'ব এডভান্স ট্ৰেইনিং ইনষ্টিটিউট আৰু যদি FTI ফুল ফৰ্ম আহে FTI ফুল ফৰ্ম আহিলে এনসাৰটো হ'ব ফৰমেন ট্ৰেইনিং ইনষ্টিটিউট আৰু যদি ফুল ফৰ্ম অফ নিমি আহে তেতিয়া হ'ব নেশ্যনেল ইনষ্ট্ৰাকশ্যনেল মিডিয়া ইনষ্টিটিউট তো ইয়াতে আৰু চাৰিটা কুৱেশ্যন ওলাল আৰু এটা কুৱেশ্যন আহিব পাৰে যে হোৱাট ইজ দ্য ফুল ফৰ্ম অফ SCVT আমি কিছু সময় আগতে পাই আহিছোঁ NCVT যাৰ ফুল ফৰ্ম আছিল নেশ্যনেল কাউন্সিল ফৰ ভোকেশ্যনেল ট্ৰেইনিং যদি SCVTৰ ফুল ফৰ্ম সোধে SCVTৰ ফুল ফৰ্ম সুধিলে হ'ব ষ্টেট কাউন্সিল ফৰ ভোকেশ্যনেল ট্ৰেইনিং এতিয়া নেক্সট আমি কুৱেশ্যনটোত আহিছোঁ নাম্বাৰ 5 কুৱেশ্যন কি কৈছে হু ইজ দ্য হেড অফ ইণ্ডাষ্ট্ৰিয়েল ট্ৰেইনিং ইনষ্টিটিউট হু ইজ দ্য হেড অফ ইণ্ডাষ্ট্ৰিয়েল ট্ৰেইনিং ইনষ্টিটিউট অপশ্যন এ দিছে প্ৰিন্সিপাল অপশ্যন বি দিছে ট্ৰেইনিং অফিচাৰ অপশ্যন চি দিছে গ্ৰুপ ইনষ্ট্ৰাক্টৰ আৰু অপশ্যন ডি দিছে অফিচ ছুপাৰিনটেণ্ডেণ্ট তো ইয়াৰ ভিতৰত শুদ্ধ উত্তৰ কোনটো হ'ব ইয়াৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ প্ৰিন্সিপাল ইজ দ্য কাৰেক্ট এনসাৰ তো আজিলৈ ভিডিঅ'টো এইখিনিয়ে আমি নেক্সট ক্লাছত আলোচনা কৰিম যে ফিটাৰ চেফটিৰে 1.1.02 এক্সাৰচাইজ তো আজিলৈ এইখিনিতে সামৰিছোঁ ধন্যবাদ